চিলি পটেটো পিছেৰে আপোনালোকে নামটো ঠিকেই শুনিছে ৰ'ব আজি মই বনাম চিলি পটেটো তাৰ কাৰণে দুটা লৈ আলু দুটা লৈ আপোনালোকৰ আগতে পূৰা ৰেডি হৈ গ'লোঁ ইফালে ধুনীয়াকৈ এখন জোঙা চুৰিৰে আলু দুটা পূৰা কাটা আৰম্ভ কৰি দিলোঁ অলপ বেলেগ ষ্টাইলত মানে ফ্ৰেঞ্চ ফ্ৰাইজ আজিকালি পিছে আলু ভাজাবিলাক বহুত বেলেগ ষ্টাইলত বনাই খোৱা হৈছে মই যে ট্ৰাই কৰি চাই বেলেগ ধুনীয়াকৈ আলুখিনি কাটি লৈ তাত দিলোঁ কৰ্ণফ্লাৱাৰ লগতে অলপ দিলোঁ ৰেড গুড়ি পিছে নামবিলাক আজিকালি মুখতে নুবুতে ৰ'ব ইফালে হাতখন ৰেডি হোৱাৰ পিছত ধুনীয়াকৈ মই বাতিত থোৱা আলুখিনিও ধুনীয়াকৈ সানি লোৱাৰ পিছতে ইয়াত দিলোঁ কৰাহিটোত পূৰা গেছটো জ্বলাই তেল দি দিলোঁ ইফালে তেলখিনি গৰম হোৱাৰ পিছতে সানি লোৱা আলুখিনিও দি দিলোঁ মানে আলুখিনি ফ্ৰাই কৰি লওঁ ৰ'ব আজি পিছে ইংলিছে মাৰি আছোঁ ইফালে ধুনীয়াকৈ আলুখিনি ভাজি ল'লোঁ পিছে আজি বহুতে বেছি গৰম দিছে পূৰা ঘামি জামি আছোঁ ইফালে ধুনীয়াকৈ মোৰ পূৰা ৰেডি হৈ গ'ল পূৰা ৰঙা হৈ গ'ল তাৰপিছতে পূৰা কৰাহিটোত দিলোঁ তেল অলপমান দি আদা নহৰু পিঁয়াজ মেয়নিজ ইফালে কিবা কাৰণে মছলা বেলেগ দিলোঁ তাৰপিছতে ইফালে ধুনীয়াকৈ মেয়নিজখিনি দিয়াৰ পিছতে পূৰা কালাৰ আহি গ'ল পূৰা ৰঙা কালাৰ ইফালে মোৰ আজি চিলি পটেটো ৰেডি হৈ গ'ল খাই বহুতে বেছি ভাল লাগিল আপোনালোকে